नमस्कार, मैं भुवन अधिकारी आपनालोकक आमार एग्जाम क्रेकार्स एपलै स्वागतम जानाइछो। आज आमी अखमिया भाषा साहित्य सम्पर्के गुरुत्वपूर्ण एम सी किऊ किसुमान आलोचना करिम। मोर एई सेशनटो 10 मिनिटर हबो आरु एई सेशनत बा एई 10 मिनिटर सेशनत आमी आपनालोकक 25टा एम सी किऊ अखमिया भाषा साहित्यर 25টা প্রশ্ন উত্তর দিবলৈ চেষ্টা করিম। আর ইয়ার লগতে আনুষাঙ্গিক প্রশ্ন কিছুমানো দিবলৈ আমি চেষ্টা করিম। 10 মিনিটর এই সেশনত আপোনালোকক যাতে অতি আপোনালোকৰ এই সময় 10 মিনিটৰ সময়টো যাতে আপোনালোকৰ বাবে অতি মূল্যবান হওক, এইটো আমাৰ প্রচেষ্টা হ'ব। এতিয়া আমি আমাৰ আজিৰ 10 মিনিটৰ এম চি কিউ সেশনটো আৰম্ভ কৰিছোঁ। আপোনালোক সকলোৱে আমাৰ এই ভিডিঅ'টো সাবো। ভেরি ইম্পর্টেন্ট এম সি কিউ ফর অল কম্পিটিটিভ এক্সাম আসামিস লিটারেচার, অসমীয়া ভাষা সাহিত্যর অতি প্রয়োজনীয় প্রশ্ন উত্তর, প্রতিটু প্রতিযোগিতামূলক পরীক্ষার বাবে। পার্ট ওয়ান আর পার্ট টু সেকশনত আমি ব্যাকরণ সম্পর্কে আলোচনা করিম। প্রথম প্রশ্ন আজি আপনাদেরকলৈ, অসমৰ প্ৰথমজন জ্ঞানপীঠ বঁটাপ্ৰাপ্ত সাহিত্যিক কোন? উত্তৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। এতিয়া বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই কোনখন কাব্যগ্ৰন্থৰ বাবে জ্ঞানপীঠ বঁটা লাভ কৰিছিল? মৃত্যুঞ্জয় কাব্যগ্ৰন্থৰ বাবে। মৃত্যুঞ্জয় কাব্যগ্ৰন্থৰ বাবে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই জ্ঞানপীঠ বঁটা লাভ কৰিছিল। আমাৰ আৰু এগৰাকী জ্ঞানপীঠ বঁটা বিজয়ী সাহিত্যিক নিশ্চয় আপোনালোকৰ মনত আছে, ডক্টৰ মামণি ৰয়চম গোস্বামী। তেখেতৰ আৰু এটা নাম আছে ইন্দিৰা গোস্বামী। ইন্দিৰা গোস্বামী। তিনি নম্বৰ প্ৰশ্নলৈ আহিছোঁ, বিহগী কবি কোন? উত্তৰ ৰঘুনাথ চৌধুৰী। ৰঘুনাথ চৌধুৰীৰ একমাত্ৰ গল্পপুথি পচতীয়া, এইটো আপোনালোকে মনত ৰাখিব। আৰু ইয়াৰ লগতে ৰঘুনাথ চৌধুৰীৰ কেতেকী কাব্যগ্ৰন্থ অতি উচ্চমানৰ কাব্যগ্ৰন্থ? চাৰি নম্বৰ, ঢোঁৰাসাপ গল্পটো কাৰ? উত্তৰ ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ এটা উল্লেখযোগ্য হিন্দী বোলছবি নিৰ্মাণ কৰিছিল, সেই কথাটো আপোনালোকে মনত ৰাখিব। পাঁচ নম্বৰ প্ৰশ্ন, ইন্দ্ৰমালতী বোলছবিৰ নিৰ্মাতা কোন? উত্তৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। আমি জানো জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া বোলছবি জয়মতী নিৰ্মাণ কৰি উলিয়াইছিল, সেই কথাটো আপোনালোকে জানে। গতিকে দ্বিতীয় ছবিৰ কথাটো আমি কৈছোঁ যে ইন্দ্ৰমালতী, এইখনো এখন অসমীয়া বোলছবি। জ্যোতিপ্ৰসাদ আগৰৱালা পৃথিৱীৰ শিল্পী নামৰ বা শিল্পীৰ পৃথিৱী নামৰ গ্ৰন্থখন অতি উল্লেখযোগ্য গ্ৰন্থ। ইয়াৰ লগতে অসমীয়া ভাষা সাহিত্য তেখেতৰ অৱদান আছে। প্ৰথম নাট সুনীত কুঁৱৰী, দ্বিতীয়খন নাটক তেনেকৈ ৰূপালীম আৰু লভিতা। ছয় নম্বৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি, অসম সাহিত্য সভাৰ প্ৰথম সভাপতিগৰাকীৰ নাম বা সভাপতিগৰাকী কোন আছিল? পদ্মনাথ গোহাঁই বৰুৱা। পদ্মনাথ গোহাঁই বৰুৱা, এওঁ জোনাকী কাকতৰ লগত বিশেষভাৱে জড়িত। আৰু পদ্মনাথ গোহাঁই বৰুৱা কবি, সাহিত্যিক, গল্পকাৰ। সাত নম্বৰ প্ৰশ্ন, দঁতাল হাতীৰ উয়ে হোৱা হাউদা গ্ৰন্থখনৰ ৰচক কোন? ডক্টৰ মামণি ৰয়চম গোস্বামী। এখেতেই জ্ঞানপীঠ বঁটা লাভ কৰিছিল গ্ৰন্থখনৰ বাবে। আঠ নম্বৰ প্ৰশ্ন, শিল্পীৰ পৃথিৱী গ্ৰন্থৰ ৰচক কোন? জ্যোতিপ্ৰসাদ আগৰৱালা, জয়মতী বোলছবিৰ নিৰ্মাতা, ইন্দ্ৰমালতী বোলছবিৰ নিৰ্মাতা, সুনীত কুঁৱৰী, কাৰেঙৰ লিগিৰি, লভিতা আদি, ৰূপালীম আদি কৰি কেইবাখন উল্লেখযোগ্য নাটকৰ ৰচক। ন নম্বৰ প্ৰশ্ন, অসমীয়া চতুৰ্দশপদী, চতুৰ্দশপদী কবিতা ৰচনাৰ পথ প্ৰদৰ্শক কোন? পথ প্ৰদৰ্শক হেমচন্দ্ৰ গোস্বামী, অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তিৰ অন্যতম। চন্দ্ৰকুমাৰ আগৰৱালা, লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তিৰ অন্যতম। এওঁ অসমীয়া চতুৰ্দশ পদী কবিতা অৰ্থাৎ সনেট কবিতাৰ, সনেট কবিতাৰ পথ প্ৰদৰ্শক। তেওঁ প্ৰথম সনেট কবিতা হ'ল প্ৰিয়তমাৰ চিঠি, প্ৰিয়তমাৰ চিঠি। দহ নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া সনেট কবিতা কোনটো? প্ৰিয়তমাৰ চিঠি।
11 নম্বৰ প্ৰশ্ন অসমীয়াত ৰচিত প্ৰথম ঐতিহাসিক কাব্য কোনখন কমতাপুৰ ধংস 12 নম্বৰ প্ৰশ্ন প্ৰথম অসমীয়া সনেট কবিতা পুথিৰ নাম কি আমি সনেট কবিতা পাইছিলোঁ প্ৰথম অসমীয়া সনেট কবিতা অৰ্থাৎ চতুৰ্দশ পদী কবিতা পাইছিলোঁ এতিয়া গ্ৰন্থখন কবিতা পুথিখন মালস মালস কবিতা পুথিৰ ৰচক কোন হিতেশ্বৰ বৰবৰুৱা 13 নম্বৰ প্ৰশ্ন উমৰ তীৰ্থ পাৰস্যৰ কোনখন গ্ৰন্থৰ অসমীয়া ভাঙনি উমৰ তীৰ্থ পাৰস্যৰ কোনখন গ্ৰন্থৰ অসমীয়া ভাঙনি ভাঙনি অসমীয়া ভাঙনি অসমীয়া ভাঙনি উত্তৰ উমৰ খৈয়ামৰ ৰুবায়তৰ উমৰ খৈয়ামৰ ৰুবায়তৰ ভাঙনি কোনে ভাঙনি কৰিছিল যতীন্দ্ৰনাথ দ্বাৰাদেৱে 14 নম্বৰ প্ৰশ্ন শেৱালী কবি কোন শেৱালী কবি ৰত্নকান্ত বৰকাকতি ৰত্নকান্ত বৰকাকতি 15 নম্বৰ প্ৰশ্ন প্ৰতিমাৰ খনিকৰ কোন উত্তৰ চন্দ্ৰকুমাৰ আগৰৱালা এওঁ ত্ৰিমূৰ্তিৰ অন্যতম আৰু জোনাকী কাকতৰ প্ৰথম সম্পাদক অভা উষাৰ জন্মদাতা অভা উ খা সভা চন্দ্ৰকুমাৰ আগৰৱালাৰ এই প্ৰতিমাখনিৰ বাবে লক্ষ্মীনাথ বেজবৰুৱাই মন্তব্য কৰিছিল প্ৰতিমাখন সৰু কিন্তু নিভাজ সোণৰ 16 নম্বৰ প্ৰশ্ন জোনাকী কাকত কোন চনত প্ৰকাশ হয় 1889 চনত জোনাকী কাকত প্ৰকাশ হয় 1889 চনত জোনাকী কাকত প্ৰকাশ হয় 17 নম্বৰ প্ৰশ্ন হাতাম পুৰুষ মানে কি বহু পুৰুষৰ পৰা চলি অহা বিহু আমাৰ হাতাম পুৰুষীয়া সম্পদ বিহু 18 নম্বৰ প্ৰশ্ন নলিনীবালা দেৱীয়ে কোনখন কাব্যগ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল উত্তৰ অলকানন্দা কাব্যগ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল 19 নম্বৰ প্ৰশ্ন অসমীয়া ল'ৰাৰ মিত্ৰ পুথিখন কাৰ উত্তৰ আনন্দৰাম ঢেকিয়াল ফুকনৰ উল্লেখযোগ্য প্ৰবন্ধ আপোনালোকে পঢ়িছে সেই প্ৰবন্ধটি হ'ল আমাৰ অসমীয়া জীৱনৰ বাবে অতি মূল্যৱান প্ৰবন্ধ 20 নম্বৰ প্ৰশ্ন অঘৰী ৰতনী গল্পটোৰ ৰচক কোন উত্তৰ ত্ৰৈলোক্যনাথ গোস্বামী 21 নম্বৰ প্ৰশ্ন তামন মানে দুষ্ট 22 নম্বৰ প্ৰশ্নৰ প্ৰথম আধুনিক অসমীয়া নাটকখনৰ নাম কি ৰাম নৱমী এই নাটকখনৰ ৰচক আছিলে গুণাভিৰাম বৰুৱা 23 নম্বৰ প্ৰশ্ন কেঁচাপাতৰ কপনি উপন্যাসখনৰ ৰচক কোন প্ৰফুল্ল দত্ত গোস্বামী 24 নম্বৰ প্ৰশ্ন জীৱনৰ বাটত উপন্যাসখন কাৰ ৰচনা যদি আপোনালোকে জীৱনৰ বাটত নাটক উপন্যাসখন পঢ়া নাই তেনেহ'লে আপোনালোকে নিশ্চয় পঢ়িব অতি সুন্দৰ উপন্যাস বীৰিঞ্চি কুমাৰ বৰুৱাদেৱৰ ৰচনা অসমীয়া সাহিত্যৰ আন এগৰাকী ভাষাবিদ 25 নম্বৰ প্ৰশ্ন অৰ্থাৎ শেষ প্ৰশ্ন প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি ভানুমতী পদ্মনাথ গোহাঁই বৰুৱা ভানুমতী এই ভানুমতীখনে অসমীয়া সাহিত্যৰ প্ৰথম উপন্যাস আধুনিক উপন্যাস আৰু পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ নাট কবিতা গল্প এইখিনিও আছে আপোনালোকে চাব ধন্যবাদ আজিৰ এই ছেশ্যনৰ প্ৰশ্নবোৰ আপোনালোকে কেনে পালে সেইখিনি আপোনালোকে জনাবলৈ নাপাহৰিব এক্সাম ক্ৰেকাৰ্ছ আসাম লাৰ্ণিং এপৰ পৰা আপোনালোকে আমাৰ অসমীয়া ভাষা সাহিত্য সম্পৰ্কে সম্পূৰ্ণ কোৰ্চ ডাউনলোড কৰিব পাৰিব আৰু ডাউনলোড কৰিবৰ সময়ত আপোনালোকে ফাৰ্ষ্ট 10 কুপন কোডটো ব্যৱহাৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ কমেণ্ট ছেকশ্যনত নিজৰ মতামত আমাক জনাব ইয়াৰ পৰৱৰ্তী ছেশ্যনত আমি অসমীয়া গ্ৰামাৰ সম্পৰ্কে বা ব্যাকৰণ সম্পৰ্কে আলোচনা কৰিম ধন্যবাদ